নমস্কাৰ গুড ইভিনিং সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ণ উইথ এছপিকে ইউটিউব চেনেললৈ মই জয়ন্ত শইকীয়া নেক্সট অকমান সময় আমি ইংলিছ গ্ৰামাৰৰ কেইটামান ইম্পৰ্টেণ্ট MCQ ডিছকাছ কৰিম ঠিক আছে ইংলিছ গ্ৰামাৰ বুলি কৈছো এইকাৰণে কৈছো যে আমি এজ এ হোল আমি অলপ মিক্স অলপ বা কম্বাইন MCQ ডিছকাছ কৰিম ঠিক আছে যেহেতু কি পৰীক্ষা অবভিয়াছলি হ'ব কাৰেক্ট শীঘ্ৰে নহলেও হ'বলৈ গৈ আছে গতিকে আমি আমাৰ চৰ্চা কি কৰো আমাৰ অব্যাহত ৰাখো যাতে আমি বিষয়বস্তুবিলাক পাহৰি নাযাওঁ ঠিক আছে এটা সেম টাইম আমি যাতে টাচত থাকো আৰু নিজকে ইমপ্ৰুভ কৰিবলৈ আমি যেটো আমাৰ যেন উইক পইণ্ট আমি হেবিলাক গম পাই থাকিম নহয় জানো গতিকে আমি ক্লাছবিলাক কন্টিনিউ কৰি যোৱাটো ভাল কাৰেক্ট সো ইংলিছ গ্ৰামাৰ এনেকুৱা এটা সেগমেন্ট হয় যেটো আমাক প্ৰায় সমস্যাত পেলায় নহয় জানো আমি বহুত পাৰিছো যেন লাগিলেও হৈছে যেন লাগিলেও আমাৰ এগেইন এন্ড অফ দ্য ডে আমাৰ কি হৈ যায় বহুত ভুল হৈ যায় গতিকে আমি কেয়াৰফুল ৰিডিংটো অবভিয়াছলি কৰিব লাগিব সো ক্লাছটো আৰম্ভ কৰো সো ক্লাছ আৰম্ভ কৰাৰ আগতে আমাৰ এটা নিউ কোৰ্স যেটো আমাৰ লঞ্চ হ'বলৈ গৈ আছে দ্যাট ইজ ADRE 3.0 ঠিক আছে বেটচ 2 কাৰণে ঠিক আছে যাৰ আমাৰ বেস প্ৰাইস ৰখা হৈছে 999 অৰ্থাৎ 999 ঠিক আছে আৰু এই কোৰ্সটো ইংৰাজী আৰু অসমীয়া দুইটা মাধ্যমতে আমাৰ দিয়া হ'ব অৰ্থাৎ শিকোৱা হ'ব আনহাতে এই কোৰ্সটো ললে লাভ কি হ'ব পাৰে আমাৰ এক্সপেৰিয়েন্স সকলে বা আমাৰ ইন্টাৰেস্টেড যি সকলে এই কোৰ্সটো এভেইল কৰিব বিচাৰে লাভ হ'ব এটোৱে যে কমপ্লিট সিলেবাসটো ইয়াত কভাৰ আপ কৰা হ'ব কমপ্লিট বুলি ক'লে নট অনলি ইংলিশ গোটেই যেটো আমাৰ কমপ্লিট সিলেবাস হ'ব হেতু ইয়াত কভাৰ আপ কৰা হ'ব ডেইলি লাইভ ক্লাছ দিয়া হ'ব যাৰ পৰা अगेन লাইক আই সেড আৰ্লিয়াৰ কি হ'ব আমাৰ আমি ইমপ্ৰুভ হ'ব পাৰিমে প্লাস এটা সেম টাইম নিজৰ আমি প্ৰগ্ৰেছটো ধৰিব পাৰিম ৰেকৰ্ডেড ক্লাছও পোৱা হ'ব গতিকে আনডাৰ এডভান্টেজ হেতু এটা ই বুকস অবভিয়াছলি যেটো প্ৰভাইড কৰা হ'ব হেখিনি পৰা আমি বেছি ভালদৰে ৰেফাৰ কৰিব পাৰিম দেন অফ কোৰ্স মক টেষ্ট দিয়া হ'ব যেটো দ্বাৰা আমি अगेन আমি নিজকে ইভালুৱেট কৰি গৈ থাকিব পাৰিম আৰু লগতে কি হ'ব PDF ফাইলস বিলাক দিয়া হ'ব যাৰ দ্বাৰা আমি যিকোনো সময়তে হেবিলাক বেছি ভালদৰে ৰেফাৰ কৰি থাকিব পাৰিম বা চাই থাকিব পাৰিম যেতিয়া মন যায় তেতিয়া আমাৰ নিজৰ মোবাইলতে চাব পাৰিম সো কমপ্লিট এটা কভাৰ আপ কৰা হ'ব গোটেই এটা কমপ্লিট প্যাকেজ হ'বলৈ গলে গোটেই সিলেবাসটোৰ লাইক আই সেড অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমতে পোৱা হ'ব যাৰ যি মাধ্যম কনভিনিয়েন্ট মিডিয়ামটো ল'ব পাৰিবা আৰু ইয়াৰ ভ্যালিডিটি থাকিব 1 ইয়াৰ কাৰণে সো দোজ হু আৰ ইন্টাৰেস্টেড ক্যান অবভিয়াছলি avail this opportunity by calling this number ঠিক আছে স্ক্ৰিনত দেখা পাইছা নাম্বাৰটো এই নাম্বাৰ কৰিব পাৰা লগতে এতিয়া কি হৈ আছে আৰু অন্যান্য যিবিলাক আমাৰ কোৰ্স চলি আছে যেটো PNRD কাৰণে ঠিক আছে বিএডৰ গুৱাহাটী অৰ্থাৎ আৰু ডিব্ৰুগড় দুইখন ইউনিভাৰ্সিটিৰ আন্ডাৰত যেটো এন্ট্ৰেন্স হ'বলৈ গৈ আছে তাৰ কাৰণে আমাৰ কোৰ্স ইতিমধ্যে লঞ্চ কৰা হৈ গৈছে আসাম পুলিচ আসাম ফৰেষ্ট যাৰ পৰীক্ষা অবভিয়াছলি হ'বলৈ গৈ আছে নিশ্চয় হ'ব ৰাইট by end of the year probably within this year then ADRE আৰু TET এই সকলো বিলাকতে ঠিক আছে এটা কথাটো হল কি ইয়াত আমাৰ বেস প্ৰাইসটো 999 ৰখা হৈছিল হসবাত এট প্ৰেজেন্ট আমাক কি কৈছে 15% অফাৰ দি আছে অন অল কোৰ্সেস গোটেই কোৰ্সবিলাকত দিয়া হৈছে সো আমি এটাই কৰিবলগীয়া আছে হেতু হল কি SPK 15 এই কোডটো ইউজ কৰিলে আমি 15% ডিসকাউন্ট যেটো হৈ আছে হেতু এভেইল কৰিব পাৰিম সো ইন্টাৰেস্টেড যি সকল এক্সপেৰিয়েন্স আছে যি সকল ক্যান্ডিডেট আছে যি এতিয়াও কোৰ্সটো বাই কৰা নাই আৰু কৰিব বিচৰা সোনকালে বাই কৰি লোৱা পাৰচেজ কৰি লোৱা আৰু নিজকে এনৰোল কৰি লোৱা এটা নিৰ্ভৰযোগ্য প্ৰতিষ্ঠানৰ সৈতে এটা নিৰ্ভৰযোগ্য কোৰ্সৰ সৈতে যাৰ দ্বাৰা আমি অবভিয়াছলি উই ক্যান এনলাইটেন আৱাৰ ফিউচাৰ ঠিক আছে ওকে অন দ্যাট পজিটিভ নোট আমি ক্লাছটো আৰম্ভ কৰিছো আজি ক্লাছৰ প্ৰথমটো প্ৰশ্ন স্ক্ৰিনত দেখা পাইছা কি কৈছে select the correct direct or indirect form of the following sentence okay তলত এটা বাক্য দিছে বাক্যটো আমি কি কৰিব লাগে ডাইৰেক্ট বা ইনডাইৰেক্ট ফৰ্মটো আমি সিলেক্ট কৰিব লাগে আউট অফ দিস 4 অপশনস সেন্টেন্সটো আমি প্ৰথমে পঢ়ি চাই লম he told you that he would discuss the matter that evening আমি ধৰিব পাইছো কথাটো ৰাইট আমাৰ স্পিচৰ কথা কৈছো আমি এই সেন্টেন্সটো পঢ়াৰ লগে লগে আমি বুজি পাইছো যে এই সেন্টেন্সটো নিশ্চয় কিহৰ হয় বুলি কৈছো সেন্টেন্সটো আছে আমাৰ ইনডাইৰেক্ট স্পিচত কাৰেক্ট হি কৈছিল যে হি ডিসকাস কৰিব মেটাৰটো কেতিয়া সেইদিনা গধূলি মেটাৰটো ডিসকাস কৰিব বুলি হি কৈছিল এটো আছে কিহত আমাৰ পৰোক্ষ শক্তি অৰ্থাৎ ইনডাইৰেক্ট স্পিচত তাকে এটা আমি কিহলে নিব লাগে ডাইৰেক্ট স্পিচলে কাৰেক্ট গতিকে প্ৰত্যক্ষ শক্তিলে নিয়া লগে লগে কি হ'বলে হি টোল ইউ দ্যাট তা মানে আমাৰ কি আছে সেন্টেন্সটো নিশ্চয় এসআৰডি বৰ আছে ৰাইট এসআৰডি হোৱা লগে লগে কি হ'ব লাগিব ৰিপৰ্টিং ভাৰ্বটো সেড হ'বই লাগিব
আনহাতে told হোৱাৰ লগে লগে আমাৰ ৰিপৰ্টিং ভাৰ্বটোৰ পিছত অবজেক্ট থাকিব লাগিব সো অবজেক্ট আছে ৰাইট সো সি আমি said to he said to you এটো হ'ব লাগিব কাৰেক্ট he told you that he would discuss the matter that evening he কৈছিল যে তেওঁ ডিসকাস কৰিব মেটাৰটো সেইদিনা ইভিনিং সো he said to you ঠিক আছে he তোমাক কৈছিল I will discuss the matter today evening ঠিক আছে যে he কৈছিল he said to you he তোমাক কৈছিল কি বুলি কৈছিল যে I will discuss the matter today evening and the next আছে কি he said to him he তোমাক কৈছিল he তাক কৈছিল ঠিক আছে he তাক কৈছিল I will discuss the matter that this evening ঠিক আছে he told you obviously নহয় he said to you said to him obviously again আমাৰ হেতু নহব ননি বাৰু you said to him নহয় he told you বুলি কৈছে he তোমাক কৈছিল অৰ্থাৎ he তোমাক কৈছিল so he said to you হ'ব বুজি পাছানে আমি যেটো বি কৈ আছো he said to you হ'ব you said to him নহয় তুমি তাক কৈছিলা বুলি কোৱা নাই নহয় আমাৰ ধৰিব পাৰিছা না কোনে কোনে কৈ আছে উত্তৰ কোনোবা আমি বি কৈ আছো ৰূপামণি পৰিস্মিতা এন্ড কোনে কলা পলিটন ৰাইট সো সোৱা কথাটো এনেকুৱা হ'ব he told you that he তোমাক কৈছিল যে he তোমাক কৈছিল গতিকে he said to he তোমাক কৈছিল কি বুলি কৈছিল he তোমাক কৈছিল যে he মেটাৰটো ডিসকাস কৰিব কেতিয়া বুলি কৈছে কেইদিনা গধূলি ঠিক আছে গতিকে he said to you he তোমাক কৈছিল I will discuss the matter today evening নহবনে বাৰু হেতু হ'ব বুজি পালানে it is option A is the right answer not B কাৰণ B হোৱা গলে সাবজেক্টটো আমাৰ চেঞ্জ হৈছে you said to him কোৱা নাই নহয় তুমি তাক কৈছিলা বুলি কোৱা নাই he হে তোমাক কৈছিল বুলি কৈছে বুজি পালানে কথাটো now moving to the next question select the option that expresses the sentence in the active or passive voice again আমাৰ এটো কি হ'ব তেলে ভয়েসৰ কথা active আৰু passive আগতো আছে narration direct indirect আছিল আমি ডাইৰেক্টলি নিছিলো ঠিক আছে এতিয়া আমাৰ সেন্টেন্সটো হ'ল she has put fresh flowers in the flower vase ঠিক আছে flower vase টো ফুল দানিটো তাই কি কইলে বুলি কৈছো fresh flower থলে বুলি কৈছো fresh flower কিছু নতুন নতুন ফুলৰ ঠেঙলি আনি বা ফুল আনি তাই ভৰাই থৈছে হি গতিকে আমাৰ অপচনছ আছে fresh flowers are put in the flower vase fresh flowers are being put in the flower vase or fresh flowers has been put or fresh flowers have been put কোনটো হ'ব পাৰে বাৰু কোৱেশ্চন কথাটো তেলে যে ফ্লাৱাৰ্স খিনি আনি পেলা কি কৈ থোৱা হল বুলি কৈছো থোৱা হল বুলি কৈছো ক'ত থোৱা আছে বুলি কৈছো ফ্লাৱাৰ বেসটো থৈছে কোনে থৈছে তাই থৈছে কাৰেক্ট গতিকে ইয়াত কোনটো হ'ব তেলে আনসাৰ yes fresh flowers has been obviously আমি ধৰিব পাইছো has আছে সেন্টেন্সত ৰাইট গতিকে কি হ'ব লাগিব সেন্টেন্সটো obviously সেন্টেন্সটো কি হ'ব তেলে সেন্টেন্সটো প্ৰেজেন্ট পাৰফেক্টত আছে নহয় জানো প্ৰেজেন্ট পাৰফেক্টত আছে আৰু আমি এটা ক'ব লাগে অপচন কোনটো শুদ্ধ হ'ব yes কোৱাচোন কোনটো হ'ব তেলে yes উত্তৰ আমি দিছো যে ফ্ৰেশ ফ্লাৱাৰ্স এখিনি আনি পেলাই ক'ত থোৱা হল ফ্লাৱাৰ বেসটো থোৱা হল কাৰ দ্বাৰা তাই দ্বাৰা আমি এই বুলি ক'লে হ'ব নহয় জানো এই বুলি ক'লে হ'ব গতিকে কোনটো হ'ব তেতিয়া হলে উত্তৰ yes ওকে আমি সি কৈছো ডি কৈছো কোনোবা ডি কৈ আছো the fresh flowers have been put in the flower vase by whom by the girl or fresh flowers has been put in the flower vase ঠিক আছে again আমাৰ বি আসলে fresh flowers are being put হেতু obviously নহয় correct and fresh flowers are put obviously কেতিয়াও হ'ব নোৱাৰে গতিকে আমাৰ a আৰু b নহয় হৈছে আমাৰ থাকিব কি সি আৰু ডি ভিতৰত আমাৰ আনসাৰ হয় ঠিক আছে সি আৰু ডি ভিতৰত আমাৰ আনসাৰ হয় fresh flowers have been put is the correct answer ঠিক আছে yes কোনোবা কোসা option D now pick out the most effective word from the given words to fill in the blanks to make the sentence meaningful and correct okay so এটো আমাৰ কি আছে আমাৰ যেটো আমাৰ gap filling বুলি আহে ঠিক আছে gap filling বা fill in the blank বুলি আমাৰ যেটো গ্ৰামাৰৰ অত্যন্ত এটা ইম্পৰ্টেন্ট ইউনিট আছে gap filling বা sentence filling বুলি ঠিক আছে বা fill in the blanks বুলি যেটো আমাৰ আছে obviously সকলো ধৰণৰ এক্সামত আমাৰ হেতু আছে অপচন গতিকে তাৰে এটো এটা obviously question হয় আমি কি কৰিব লাগে খালি ঠাইটো আমাৰ দিয়া আছে তাতে আমি উপযুক্ত ওয়ার্ডটো লৈ পেলাই তলৰ কি কৰিব লাগে সেন্টেন্সটো আমি ফিল আপ কৰিব লাগে ঠিক আছে
You need to put the baby very this on the bed. তুমি বেবিটো কেঁচুৱাটো খুব সহজে মানে খুব কোমলকৈ বা খুব আৰামত খুব লাহেকৈ কি কৰাৰ প্ৰয়োজন বুলি কৈছো যে থৈ দিয়াটো প্ৰয়োজন বুলি কৈছো ক'ত বিছনাত মানে লাহেকৈ থবা চাবা যাতে দুখ নাপায় সেইটো কথা কোৱা হৈছে গম পালানে গতিকে আমাৰ কি হ'ব তেতিয়া হলে কি হ'ব যে obviously gentle নহয় গম পালা আমি gentle বুলি কৈছো you need to put the baby very gentle হ'ব নোৱাৰে very gently ঠিক আছে adverb যে খুব লাহেকৈ থবা ঘাটংকে আঁতৰৰ পৰা ওপৰৰ পৰা পেলাই থলে লওঁতে বা বেবিটা দুখ পাব নহনি বাৰু গতিকে gently yes b is the right answer very gently ক'ত থব লাগিব কৈছে on the what bed now পিছৰ প্ৰশ্নটোলৈ আহিছো question number 4 question number 4 to again আমাৰ close test ঠিক আছে যেটো again আমাৰ কি কৰা থাকিব sentence to আমাৰ okay my mistake it is not close test it is voice indeed active বা passive voice ত ক'ব লাগে আমি Ravi drove the car towards the highway for a trial run এটো আমাৰ কি কৰা আছে হয় sentence to active বা passive ত আছে আমি sentence to শুদ্ধ অপচনটো বাছি উলিয়াব লাগে কি হয় out of these four options প্ৰশ্নটো হ'ল যে Ravi drove the car towards the highway for a trial run driver second form আছে right drove so Ravi কি হৈছে গাড়ীখন drove কৰিছিল drive কৰিছিল কলৈ কৰিছিল towards the highway for a trial run highway ফাললৈ ইনে এবাৰ trial কৰি মানে কি কৈছিলে সি চলাই চাইছিল সেন্টেন্সটো কোড আছে সেন্টেন্সটো কিহত আছে আমি ধৰিব পাৰিছনে সেন্টেন্সটো আছে কিহত past indefinite tense ঠিক আছে সেন্টেন্সটো past indefinite আছে আনহাতে সেন্টেন্সটো কিহত আছে Ravi drove the car গতিকে সেন্টেন্সটো কিহত আছে সেন্টেন্সটো আছে active voice নহনি বাৰু ধৰিব পাৰিছনে তাৰ মানে আমাৰ either active বা passive লৈ নিব লাগে সো সেন্টেন্সটো আছে আমাৰ active হত আমি নিব লাগিব passive লৈ so the car was driving towards the car had driven towards or the car had been driven or the car was driven come on কোনটো হ'ব পাৰে উত্তৰ দিয়া okay শুদ্ধ উত্তৰ দিছা চাহিদা ৰূপামণি পলিটন আৰু কোনোবাই কৈছা নেকি yes d কৈছো আমি d is the right answer okay ssc জিডি কানো আমি এই কোৱেশ্চন আমি obviously এই ক্লাস ৰেফাৰ কৰিব পাৰো যেনটো বুজি পালা ঠিক আছে কাৰণ আমি যেটো আগত কৰিছো এটো কোৱেশ্চন obviously আমাৰ ssc জিডি কানো ইম্পৰ্টেন্ট হয় ঠিক আছে বা আমাৰ ওয়ান ওয়ার্ড সাবস্টিটিউশন বা আমাৰ বাকি যিকিটা কোৱেশ্চন আমি কৰিছো আজি ইনক্লুড কৰিছো obviously এইবিলাক আমি ৰেফাৰ কৰিব পাৰা বুজি পালা আমি ৰেফাৰ কৰিব পাৰো so it's okay ক্লাসটো চালে তুমি লসত নুজুৱা ঠিক আছে যেনটো নিশ্চয় দুটা কথা আমি শিকিবই পাৰিম সাগে so এটা কেনেকৈ এটো হ'ব the car was driven towards the highway for a trial run by Ravi was driven abokan drove to ইয়াৰ কি আছিল মেইন ভার্ব আছিল রাইট drive or drove third form কি হ'ব driven passive voice হোৱাৰ লগে লগে obviously was সব মেইন ভার্বটো সদা কি হ'ব লাগিব verb 3 হ'ব লাগিব নহয় জানো গতিকে কি আছে the car was driven subject plus was were plus verb third form হ'ব লাগিব correct plus other words so plus other words কিনি ফলে আছে নাই okay এটো আমি চাও select the option that can substitute the underlined segment in the given sentence okay তলৰ সেই অপচনটো সিলেক্ট কৰা যেটো এই underlined segmentৰ ঠাইত আমি বহাব পাৰো অকমান আগত জুনে প্ৰশ্নটো ফুৰিছিল কোনে জিনটো খুদিছিল এসএসসি জিডি কথা very important question as far as your exam is concerned তোমাৰ পৰীক্ষাৰ দৃষ্টিকোণৰ ফালৰ পৰা কিন্তু এটো হেড প্ৰশ্ন খুবেই ইম্পৰ্টেন্ট হয় কাৰণ এনেকুৱা প্ৰশ্ন তুমি জিডিত পাবা ঠিক আছে so আমি কেলে ওয়ান ওয়ার্ড সাবস্টিটিউট বিলাক বা সাবস্টিটিউশন কোৱেশ্চন বিলাক obviously তাত আছে এটো সিলেবাসত আছে তুমি নিশ্চয় জানা এটা ক'ব লাগে যে এই আন্ডাৰলাইন পাৰ্টটো খলনি আমি কোনটো ইয়াত অপচন ব্যৱহাৰ কৰিব পাৰো সেন্টেন্সটো আমি পঢ়ি চাই লওঁ when her teacher calls her a person who cannot be corrected she laughs at herself okay টিচাৰে যেতিয়া ক'লে তাই কৈছিল কি বুলি কৈছিল যে তুমি এনেকুৱা এজনী ছোৱালী যাৰ মানে একো হ'ব নোৱাৰে যাক শুধৰাব নক যাক মানে সিধা কৰিব নোৱাৰে বুলি কৈছে তোমাক বা তু কৈ মেলি আৰু লাভ নাই অ সিধা নহ এনেকৈ যেতিয়া ৰিমাৰ্ক এটা দিলে তাই টিচাৰে তাই কি কৈছে তাই she laughs at herself তাই নিজকে নিজে হাঁহিছে বা নিজকে হাঁহিছে তাই মেবি তাই ৰিগ্ৰেট কৰিছে অ মেবি তাই ভাবিছে the ma'am is making fun of me কিবা এটা কৰিছে কিন্তু তাই নিজকে নিজে হাঁহিছে বুলি কৈছে ঠিক আছে হাঁহিছে তাই ৰিগ্ৰেট কোৱা নাই বা assume কৰা নাই now a person who cannot be corrected এনেকুৱা এজন ব্যক্তি যাক শুধৰাব নোৱাৰি যাক সিধা পথলৈ আনিব নোৱাৰি তেওঁ কি বুলি কোৱা হয়
obedient, reformable, incorrigible or manageable. কোনটো হয় বাৰু কোৱাচোন উত্তৰ ইতিমধ্যে আমি দুইয়াকে দিছো yes obedient বুলি ক'লে বাধ্য বাধ্য ছাত্ৰ হোৱা হলে ছাত্ৰী হোৱা হলে তাইকটো টিচাৰে হেতু ৰিমাৰ্ক নিদিয়ে নহনি বাৰু গতিকে আমাৰ পোনছাতে আমাৰ কি হৈছে সেন্টেন্স আমি অপচন এ টো আমাৰ এলিমিনেট হৈ গৈছে থাকিলে আমাৰ ৰিফৰ্মেবল আৰু ৰিফৰ্মেবল হোৱা লগে কাক ৰিফৰ্ম কৰিব পাৰি যাক শুধৰাব পাৰি যাক ভাল কৰিব পাৰি দ্যাট ইজ ৰিফৰ্মেবল সো তাই যদি ৰিফৰ্মেবল হলতেন अगेन হা টিচাৰে এনেকুৱা ৰিমাৰ্ক নিদিলে হেতেন manageable বলে মেনেজ কৰিব পাৰি তাক জানে নে কিবা এটা কৰিব পাৰিম then again হেতু হোৱা হলো টিচাৰে হেতু কথা নকলে হেতেন so incorrigible yes incorrigible বুলি কোৱা লগে এনেকুৱা এটা কথা বুজাইছে যে incorrigible হোৱা লগে someone যাক আমি কি কৰিব না যা behavior in terms of behavior কি কৰিব নোৱাৰি শুধৰাব নোৱাৰি বা সিধা কৰিব নোৱাৰি মানে যাৰ যি ধৰণ লগতে থাকিব মানে ঠিক আছে হেতু কথা কোৱা আছে so incorrigible this means C is the right answer কোনবা C বুলি কৈছিলা হয় C টোৱে শুদ্ধ উত্তৰ ঠিক আছে now 6 নম্বৰ প্ৰশ্নটো আমি আহিছো pick out the most effective word from the given words to fill in the blanks to make the sentence meaningful and correct আমি খালি ঠাই দেখত তলৰ অপচন এটা fill up কৰি sentence টো আমি শুধৰাব লাগে বা এটা অৰ্থপূৰ্ণ বাক্য কৰিব লাগে but if you dash to spare before you do catch the bus be sure to pop in okay have a meeting have a moment have a nap or have a ride কি হ'ব পায় বাৰু যদি হে তুমি dash spare বুলি কৈছে যদি হে তোমাৰ মানে কি আছে বুলি কৈছো মিটিং এখন আছে spare before you do catch the bus যে বাসখন তুমি বাসত যোৱা বা বাস ধৰাৰ আগতে যদি তোমাৰ অকমান সময় কটাব পৰাকৈ যদি আছে এপাক হলো সোমাই যাবা আকৌ দেহে বুলি কৈছো মানে তোমাৰ যদি অকমান হলো টাইম হয় সো have a meeting যদি তোমাৰ এখন মিটিং আছে বুলি কম জানো obviously নহয় have a nap বুলি ক'লে অকমান টোপনি মাৰি লোৱা ঘুমাই লোৱা have a ride অকমান ফুৰিবলৈ যোৱা নহয় yes কোনোবাই কৈছা যে Polytone and obviously Rupamani কৈ আছো আমি অপচন বি if you have a moment যদি হে তোমাৰ অকমান সময় থাকে কি কৰিবৰ কাৰণে to spare অকমান কটাবৰ কাৰণে before you do catch the bus বাস ধৰাৰ আগতে যদি তোমাৰ অকমান সময় হলো তুমি ফ্ৰীকে পোৱা নহয় একবাৰ হলো আহি যাবা জাস্ট একবাৰ মু দেখা কৰি যাবা pop in okay it is closed stage in যেটো আমি আগতে কৈছিলো যে the sentence of a paragraph are given below in jumbled order arrange them in correct order to form a meaningful and coherent paragraph now এনে ধৰণৰ sentence closed stage যেটো আমি কম ঠিক আছে এইটো আমাৰ সিলেবাসৰ এটা খুবেই ইম্পৰ্টেন্ট সেগমেন্ট হয় ঠিক আছে আমি সবেই এইটো কথা অকমান নোট ডাউন কৰিম কাৰণ এইটো এটা এনেকুৱা এটা সেগমেন্ট হয় সিলেবাসৰ যেটো আমাক অফেন কনফিউজত পেলাব পাৰে ওকে গতিকে এটা কেয়াৰফুল ৰিডিং ইয়াৰ এই কাৰণ অত্যন্ত দৰকাৰ হয় এটা সেন্টেন্সটো আমাৰ কি কৰা আছে ভাগ কৰি দিয়া আছে এই দৰে PQRS ঠিক আছে PQRS আমি সেন্টেন্সটো একবাৰ পঢ়ি চাও আমি সজাই পৰা ক'ব লাগিব কোনটোত কোডটো মিলিব plastics and not available in sufficient quantities in India okay the rather want for specific targeted applications as a majority of composable plastics are more expensive than conventional and composable plastics packaging is not a blanket solution okay so বাক্যটো আমি ধৰিব পাৰিছো ওৱৰ্ড বিলাক আমি সেন্টেন্স তো ওৱৰ্ড বিলাক আমি পঢ়িয়ে ধৰিব পাৰিছো যে সেন্টেন্স বিলাক ইফাল হৈ আছে ৰাইট খেলিমেলি হৈ আছে that is what it is jumble হৈ আছে আমি সজাই প্ৰায় ক'বলৈ হয় আমাক কি হ'ব তেলে SQRP RPQS PQRS or SRPQ কোনটো একাধিক ক্ৰম অনুসৰি সজালে কোনটো ক্ৰমত সজালে বাক্যটো এটা অৰ্থপূৰ্ণ বাক্য হ'ব আমি হেতুৱে ক'ব লাগে ঠিক আছে আনহাতে সেন্টেন্সটো হল আমাৰ 7 নম্বৰ বাক্য ঠিক আছে 7 নম্বৰ কোৱেশ্চন তো কোৱেশ্চনটো আমাৰ কেনেকৈ মিলিব তেতিয়া হলে কোৱেশ্চন বাৰু কোনোবা উত্তৰ দিব বিচাৰিবা নেকি this is question number 7 আমি ইয়াত যদি চাও প্ৰথম কোনটো হ'ব লাগিব যে composable যিবিলা প্লাষ্টিক পেকেজিং আছে is not a blanket solution ঠিক আছে blanket is not কোনবা আবৰণ দি থকা নাথাকে এটো কিবা এটা মানে যেটো প্লাষ্টিক পেকেজিং হৈ যায় ঠিক আছে ইয়াৰ পেকেজিংটো আমি বহুত কিবা এটা বুলি ভাবিব নালাগে আৰু কি আছে বুলি কৈছে
rather one for specific targeted applications as a majority of কি হ'ব তেতিয়াহ'লে composable plastics are more expensive than conventional plastic যিবিলাক composable plastic হয় সেইবিলাক বহুত বেছি এক্সপেন্সিভ হয় বুলি যিবিলাক কনভেনশনাল বা গতানুগতিকভাৱে আমি যিবিলাক প্লাষ্টিক পাওঁ তাতকৈ যিবিলাক মাটিত পচি যায় সেই প্লাষ্টিকটো অলপ এক্সপেন্সিভ হয় গতিকে সেই তেনেকুৱা ধৰণৰ এটা পেকেজিং আমাৰ সাধাৰণতে প্লাষ্টিক পেকেজিং বিলাক নকৰে বুলি কৈছে দ্যাট ইজ ওয়াই আমি এই ব্ল্যাঙ্কেট কিবা এটা বহুত ডাঙৰ কিবা ভাল কভাৰ এটা বুলি ভাবিব নালাগে কাৰণ ই কেতিয়াও পটকে কম্পোজ হৈ যোৱা এনেকুৱা ভাল কোৱালিটি এটা নিদি অবভিয়াসলি দিব নোৱাৰে না সাপোজ ফৰ এক্সাম্পল আমি যদি কিবা চিপছ বা বেলেগ কিবা এটা বস্তু কিনিছো ঠিক আছে গতিকে ইয়াত কি হ'ব বা তেনেকুৱা যিকোনো বস্তু এটা য'ত আমাৰ পেকেজিং এটা আছে বহুত কিবা এটা কস্টিক পেকেজিং এটা অবভিয়াসলি দিব নোৱাৰে কাৰণ কেলে যেটো আমাৰ বেস প্ৰাইসটো আমাৰ কম হয় কাৰেক্ট আনহাতে যিবিলাক কম্পোজেবল প্লাষ্টিক হয় এটো কিন্তু সাফিসিয়েন্ট কোয়ান্টিটিত ভাৰতৰ উপলব্ধই নাই বুলি কৈছে বুজি পালা তাৰ মানে আমাৰ সেন্টেন্সটো কোড মিলিছে yes অপচন 8 মিলিছে কৰিব পাৰিছা SQRP so 1 2 3 4 sorry 4 ঠিক আছে 4 গতিকে মিলি গৈছে সেন্টেন্সটো ধৰি মিলিছে নে তেতিয়া আমি ইয়াত যদি এক নম্বৰ বাক্য দিছো 2 নম্বৰ 3 আৰু 4 আমাৰ বাক্যটো একাধিক্ৰমে সাজ মানে কি হৈ গৈছে মিলি গৈছে কোনোবা উত্তৰ দিছিলা অপচন এ বুলি শুদ্ধ উত্তৰ না কোৱেশ্চন নম্বৰ 8 টু সাম এটো কি ক'ব লাগে in the following questions out of the given alternatives select the one which best expresses the meaning of that what idiom or phrase meaning of the idiom or phrase এটা জতুৱা ঠাঁচ বা খণ্ড বাক্য দিয়া আছে কি হৈছে a fish out of water so এই জতুৱা ঠাঁচটোৰ এই খণ্ড বাক্যটোৰ আমি ক'ব লাগে ইয়াৰ লিটাৰেল মিনিংটো কি হ'ব ঠিক আছে এনে ধৰণৰ প্ৰশ্ন দুই ধৰণে আহিব পাৰে ঠিক আছে কেনেকৈ আহিব পাৰে ইয়াত ধৰা ইডিয়মটো দিয়া আছে ইয়াৰ লিটাৰেল মিনিংটো ক'ব লাগে ওকে আৰু কেনেকৈ আহিব পাৰে ইয়াৰ মিনিংটো দিয়া আছে ইডিয়মটো ক'ব লাগে সো এই দুটা ধৰণে ইডিয়ম বা ফ্ৰেজেছৰ কোৱেশ্চন আহিব পাৰে এটা আগেইন এটা লাইক আমাৰ কি হ'ব লাগিব ক্লোজ টেষ্টৰ দৰে এটা খুব ইম্পৰ্টেন্ট সেগমেন্ট হয় যাৰ এটা এনলাৰ্জ পৰিধি আছে লাইক সিনোনিম এন্টোনিম আমি বহুত পঢ়িব লাগিব তো যিমানে আমি বস্তুবিলাক কমাই গৈ থাকিম আমাৰ কাৰণে সিমানে ভাল হ'ব সো ফিশ আউট অফ ওয়াটাৰ বুলি ক'লে মাছ এটা মানে ক'ৰ পৰা ওলাই আহা বুলি বুজি পাছো আমি পানীৰ পৰা নহনি বাৰু সো মাছ এটা পানীৰ পৰা ওলাই আহিব লাগিলে তাৰ অৱস্থাটো কেনেকুৱা হ'ব obviously অৱস্থাটো শোচনীয় হ'ব কাৰণ ই এটা হ্যাপেন টু বি ওয়ান অ্যাকুয়াটিক ক্ৰিয়েচাৰ ৰাইট জলজ প্ৰাণী হয় জলজত পানীত থকা বস্তু হয় ই যদি বামত আহি থাকিবলৈ হয় obviously একেবাৰে আনকমফৰ্টেবল ফিল কৰিব বা ইট মে নট লিভ ফৰ এ লং টাইম কাৰেক্ট গতিকে ইয়াৰ লিটাৰেল মিনিংটো আমি অকমানকে ধৰিব পাৰিছো তেতিয়াহলে এ পাৰসন আউট অফ accustomed environment to kill somebody to criticize someone or a person's a dead person কোনটো হ'ব তেতিয়াহলে যাৰ accustomed বা যা পৰিচিত এটা এনভায়ৰনমেন্টৰ পৰা হঠাৎ কবাত ওলাই গুছি গৈছে মানে এনেকুৱা এটা পৰিস্থিতি আছে য'ত সি এডজাষ্ট হ'ব পৰা নাই yes অপচন এ টো আমাৰ শুদ্ধ হ'ব ঠিক আছে দুই তিনিজনে কৈছে উত্তৰ এ বুলি এ is the right answer now up next question number 9 well আমি এটা word appropriate word দি পেলাই আমাৰ যেটো গ্যাপ টো আছে fill in the blank টো আমি fill কৰিব লাগিব now you really need to exercise daily if you want to live a long and best life marginal life shrinking life wealthy life or healthy life যদি তুমি এটা wealthy life বা shrinking life জিয়া থাকিব বিচাৰিছা তুমি এক্সাৰসাইজ ডেইলি কৰিব লাগিব হে বুলি কম নে নিশ্চয় নহয় marginal যেটো অকন সীমিত লাইফ এটো বুলি কৈছ নেকি নহয় অৰ্ডাৰকে উত্তৰ দিয়া খুব ইজি যেন লাগিছে অপচনটো ৰাইট যদিহে তুমি এটা দীঘলীয়া অৰ্থাৎ তোমাৰ যদি আয়ুক দীঘল কৰিব বিচাৰিছা লগতে এটা খুব কি জীৱন যাপন কৰিব বিচাৰিছা কি বুলি ক'লে আমি এই বুলি কম যে তুমি ডেইলি এক্সাৰসাইজ অকমানকে হলো কৰিবা এক্সাৰসাইজ নো কি আৰু বহুত বেছি যদি সময় নাই অন্তত অকমান সময় খোজ কাঢ়া that will do yes option D উত্তৰ দিছা শুদ্ধ উত্তৰ You really need to exercise daily if you want to live a long and healthy life. For easy hoy নহনি baru. Now, question number 10. Question number 10 it's a narration. ঠিক আছে sentence to either direct বা indirect আছে আনহাতে আমি অপচনটো শুদ্ধ অপচনটো ইয়াৰ পৰা বাছি উলিয়াব লাগে sentence to এবাৰ আমি পঢ়ি চাইছো Well Sania said to me tomorrow is my convocation. Okay. I convocation হ'ব ঠিক আছে maybe তাই ডিগ্ৰী কৰিছে ঠিক আছে so convocation হ'ব কমপ্লিট কৰিলে তাই শিক্ষা সো সানিয়া কৈছে
কালিলৈ মোৰ কনভোকেশন হয় বা কালিলৈ মোৰ কনভোকেশন আছে okay so Sania told to me that the next day is her convocation or told me that tomorrow was her okay told me that the next day was her or I told Sania that her convocation was the next day কোনটো হ'ব পাৰে বাৰু কোৱেশ্চনৰ উত্তৰ yes ৰূপা মানে উত্তৰ দিছা আৰু কোনোবা কবা নেকি সি কৈ আছো আমি যে Sania told me Sania মোক কৈছিল that to obviously conjunction to লাগিব কাৰণ sentence টো আছে assertive sentence থকা কাৰণে reporting verb said to কি হৈ গল told হৈ গল কেনেকৈ গল said ৰ পিছত এটো object আছে এটো কোৱা হয় object বুলি কিহৰ object বুলি কোৱা হয় reporting verb right so reporting verb অৱশ্যে যদি object আছে তেতিয়ালে কি হ'ব reporting verb টো স্থলনিত ইয়াত কি হ'ব লাগিব said হলে told হ'ব correct আনহাতে এটো যদি say হলতেন বা says হলতেন তেতিয়া কি হলতেন tells হলতেন correct but tells হলতেন yes or no গতিকে told to ঠিকে আছে correct me to ঠিকে আছে মুকে কৈছে তাত আমি কি হলেও that conjunction লাগিব tomorrow ঠাইত আমাৰ next day হ'ব লাগিব বা the following day হ'ব লাগিব right is my convocation so is my this means reported speech to আমাৰ কিহত আছে এটো আছে আমাৰ present indefinite নহনি বাৰু present indefinite আনহাতে reporting verb to যদি pastor হয় reported speech to tense হলনি হয় কেনেকৈ হয় present indefinite থাকিলে past indefinite হ'ব লাগিব so the next day was her convocation yes correct হয় is আছে present indefinite change into past indefinite আনহাতে আমাৰ pronoun change হ'ব লাগিব narration change কৰি আমি pronoun change কৰিব লাগিব Sania কৈছে মোৰ convocation this means তাই convocation বুলি ক'ব লাগিব so pronoun my to change কি হৈছে ইয়াত her হৈছে ক্লিয়াৰ হৈ গৈছে yes the right answer is option C okay শুদ্ধ উত্তৰ দিছা কোনে কৈছে option C বুলি C is the right answer up next 11 to আমি কি কৰিব লাগিব in the following questions again আমাৰ এটা কি কৈছে এটা idiom বা phrase দিছে এটা জতুৱা ঠাঁচ দিছে আমি ক'ব লাগে ইয়াৰ literal meaning to কি হ'ব to be in two minds okay normally আমাৰ এটাই mind আছে yes সকলোৰে but আমি কেতিয়াবা দুধুৰ মুধুৰ অৱস্থাত পৰো that is two minds so two minds বুলি কোৱা গলে কি বুজাব to migrate to be less effective in a dilemma or to be overconfident বহুত বেছি overconfident হৈ আছো that is why we are having two minds or like to migrate আমি অকমান migrate কৰিম কৰবাত so অকমান এফালেও আছো তাতো আছো or is it less effective হৈছো or in a dilemma এনেকুৱা এটা সন্ধিক্ষণত আছো যত আমি কি কৰো কি নকৰো দুধুৰ মুধুৰ এটা অৱস্থাত আছো কোনটো হ'ব পাৰে come on reply fast খৰকৈ উত্তৰ দিয়া okay কোৱাচোন there you go yes আমি ধৰিব পাইছো এনেকুৱা এটা dilemma এনেকুৱা এটা সন্ধিক্ষণত আছো যত আমাৰ কি কৰো কি নকৰো আমি উপায় বিচাৰি পোৱা নাই আমি এটা দুধুৰ মুধুৰ অৱস্থাত আছো that is to be in two minds C once again it is option C now 12 question number 12 to কি কৈছে most effective at a word লৈ পেলাই আমি যেটো গ্যাপ আছে এটা ফিল কৰিব লাগে I feel so lazy and desk after doing any strenuous work কেতিয়াবা মই কি কম বুলি কৈছো বহুত বেছি কি হৈছে বুলি কৈছো এনেকুৱা কি কৰো এনেকুৱা মানে বৰ লেজি বা কি ফিল কৰো after doing any strenuous work strenuous বুলি কোৱা লগে বুজি পাছো এনেকুৱা এটা action এনেকুৱা এটা task that required what that require a lot of what a lot of physical বা mental strength ঠিক আছে strength এটো কথা কোৱা আছে মানে a work ঠিক আছে এনেকুৱা এটা work that requires কি হ'ব লাগিব গতিকে আমি কোৱা এনেকুৱা এটা কাম কৰিছো যিটোৰ কাম কৰিটা মানে মোক কি হয় বহুত বেছি যেতিয়া ফিজিক্যাল বা মেন্টাল স্ট্ৰেস দিব লগা হয় নহয় তাৰ পিছত মোৰ বহুত বেছি লেজি লাগে আৰু কি লাগে বাউন্সিং যেন লাগিছে একদম বাউন্স হৈ পৰিছো যেন লাগিছে নে পচুন এনে নিজকে বহুত বেছি ভাগ্যশালী যেন লাগিছে লাইভলি একদম ফ্ৰেছ লাগিছে যেন কিবা এটা মই বহুত কিবা এটা কৰি আহিছে এনেকুৱা লাগিছে অৰ মোক বহুত লেজি লাগে এন্ড অবভিয়াসলি স্লাগিশ হ'ব ৰাইট এনেকুৱা লাগিছে একদম ক্লান্ত ঠিক আছে জঠলা স্লাগিশ এনেকুৱা আত্না লাগি গৈছে যেতিয়া মই অলপ বহুত বেছি কি কৰো বহুত বেছি এনেকুৱা এটা ওভাৰ স্ট্ৰেইনিং কাম কৰি দিও I feel like very lazy and sluggish okay now আমি অকমান আগত কৈ আহিছো ঠিক আছে আমাৰ সকলো ক্লা কোৰ্স PNRD ঠিক আছে যেটো পঞ্চায়তৰ ঠিক আছে
বিএডৰ যেটো both গুৱাহাটী as well as ডিব্ৰুগড় ইউনিভাৰ্সিটি আসাম পুলিচৰ obviously আসাম ফৰেষ্টৰ যিখিনি কথা কিছুদিন আগতে ঘোষণা হৈ গৈছিল ৰাইট দেন ADRE obviously TET এই গোটেই কেইটা কোৰ্সে আমাৰ ইয়াত প্ৰদান কৰি থকা হৈছে বা আমাৰ ইয়াতে উপলব্ধ হৈ আছে লাৰ্ন উইথ এছপিকেট ঠিক আছে গতিকে এতিয়াও যদি কোনো এনেকুৱা এক্সপেৰিয়েন্স আছা যি এতিয়াও আমাৰ পৰা কোৰ্সটো লোৱা নাই বা কোৰ্সটো বাই কৰিব বিচাৰিছা there is an what is attractive offer for you people the 15% discount দিয়া আছে প্ৰতিটো কোৰ্সতে এইকিটাতে so just code to use কৰিব লাগে SPK15 ঠিক আছে আৰু নিজৰ কাৰণে যিয়ে যি পৰীক্ষাৰ কাৰণে প্ৰস্তুতি কৰিছা obviously enroll হৈ ল'ব পাৰিবা ঠিক আছে yes চাহিদাই কৈছা ৰাইট চাহিদা বেগম so আসাম ফৰেষ্টত তুমি obviously include হৈ ল'ব পাৰা কোনো কথা নাই তোমাৰ যেটো obviously যেটো এক্সামৰ কাৰণে তুমি প্ৰিপেয়াৰ কৰিব বিচাৰিছা ইয়াৰ পৰাই তুমি লাভান্বিত হবা ঠিক আছে গতিকে those who are interested তোমালোকে obviously শেয়াৰ কৰিব পাৰা নিজৰ ফ্ৰেণ্ডৰ লগতো যদি কোনোবাই কোৰ্স বাই কৰিব বিচাৰিছে কাৰণ তুমি চাইছোৱা তোমালোকে চোৱা বেস প্ৰাইসটো কিমান কমত আছে তুমি দেখিছা ইয়াতে কিন্তু আমাৰ কমপ্লিট সিলেবাস আমাৰ কভাৰ আপ কৰা হৈছে কমপ্লিট ঠিক আছে গতিকে কি কৰা হৈছে A to Z মক টেষ্ট দিয়া হ'ব লাইভ ক্লাস দিয়া হ'ব ৰেকৰ্ডেড ক্লাস দিয়া হ'ব PDF দিয়া হ'ব গতিকে more than enough to say no to any other class বুজি পালে ইমানেই পৰ্যাপ্ত হয় যে আমি বেলেগ কোনো ধৰণৰ ক্লাস বেলেগ কোনো ধৰণৰ আৰু কি বুলি ক'ব লাগিব আৰু কোনোফালে আমি নো কৈ দিব পাৰো আমি কোনোফালে একো আৰু আমি খাবাধুই খাব নালাগে once you enroll with learn with SPK ঠিক আছে WhatsApp number দিয়া আছে বা কল কৰিব পৰা এইটো নম্বৰত alright given number which is there in the screen okay তাত হি ড্ৰিং হৈছে okay বুজি পাইছা ঠিক আছে okay now আমি 13 নম্বৰ প্ৰশ্নলৈ আহিছো আমি এতিয়া 13 নম্বৰ প্ৰশ্নটো চোৱা again আমি কি কৰিব লাগে যে ডাইৰেক্ট বা ইনডাইৰেক্ট ফৰ্মত আমি ক'ব লাগিব সেন্টেন্সটো আমি চাওঁ এতিয়া কি দিছে I said to my daughter মই মোৰ daughterক কৈছিলো why are you angry with me okay যে ছোৱালীজনে কি কৰিছে বুলি কৈছো মোৰ ছোৱালীজনে মোক অলপ খং কৰিছে ঠিক আছে খং কৰাৰ কাৰণে মই সুধিছিলো বা মই কৈছিলো যে তুমি মোক খং কিয় কৰিছা বা তোমাৰ মোৰ ওপৰত খং কেলে উঠি আছে কি কাৰণে তুমি মোৰ ওপৰত মানে ইমান খং খাই আছা এই বুলি মই তাইক সুধিছো বুলি কৈছো ঠিক আছে অপচন আমাৰ কি আছে অপচনস আছে লাইক I asked my daughter why was she angry with me I asked my daughter why you are angry with me or I asked my daughter alright why she was angry with me then I said to my daughter that why she was angry with me কোনটো হ'ব কোৱাচোন পৰিপ্ৰিয়া উত্তৰ দিলা কি বুলি option C I asked my daughter why she was angry with me okay আৰু কোৱা কোনোবাই কবা yes কেনেকৈ হৈছে চাবা যে এটো হল ইন্টাৰোগেটিভ সেন্টেন্স ঠিক আছে ৰিপোৰ্টেড স্পিচটো আমাৰ কি হৈ আছে ইন্টাৰোগেটিভ সেন্টেন্সত হয় ইন্টাৰোগেটিভ সেন্টেন্সটো যদি আমি এসআৰটি লৈ সলনি কৰিম এসআৰটি লৈ চেঞ্জ কৰাৰ লগে লগে ই কি হৈ যাব yes ইন্টাৰোগেটিভটো যদি আমি ইনডাইৰেক্ট কৰিম obviously তা কি হৈ যাব এসআৰটিভ সেন্টেন্স হৈ যাব ঠিক আছে ইনডাইৰেক্ট কৰাৰ লগে লগে ই হ'ব এসআৰটিভ সেন্টেন্স আনতে এসআৰটিভ সেন্টেন্স হ'বলৈ হলে আমি why was she বুলি ক'লে যেটো why was she বুলি ক'লে এটো এসআৰটিভ নহয় এটো ইন্টাৰোগেটিভ হৈ থাকিব তেতিয়া ৰাইট গতিকে why she was হ'ব লাগিব কিয় কাৰণ প্ৰেজেন্ট ইনডেফিনিট should change into past indefinite আনতে said to my daughter ৰ ঠাইত আমি said ৰ ঠাইত ৰিপৰ্টিং ভাৰ্বৰ ঠাইত asked বা inquired of আমি দিব পাৰো so I asked my daughter why she was angry with me is the right answer c টোৱে শুদ্ধ হয় ঠিক আছে okay শুদ্ধ উত্তৰ দিছা now 14 নম্বৰ কোৱেশ্চনটো আমাৰ এটা ইডিয়ম বা ফ্ৰেজ দিয়া আছে কি হেতু give cold shoulder বুলি এটা কি দিয়া আছে ইডিয়ম বা জতুৱা ঠাঁচ দিয়া আছে তাৰ ঠাইত আমি ক'ব লাগে এই জতুৱা ঠাঁচটোনো কি বুজাইছে বুলি বা খণ্ড বাক্যটোৱে start doing something before the appropriate time be guiltless think only of one thing ignore avoid or be unfriendly towards someone কোনটো হ'ব পাৰে কোৱা yes give cold shoulder কোনটো হ'ব
গিভ কোল্ড শোল্ডাৰ বুলি কোৱাৰ লগে লগে য'ত আমি গিল্টলেছ অনুভৱ কৰিছোঁ নে বেলেগ কিবা হ'ব কোৱাচোন কুৱেশ্যন নাম্বাৰ ইজ 14 অ'কে য'ত আমি এনেকুৱা এটা কিবা কৰিছোঁ নেকি কি হ'ব লাগিব গিভ কোল্ড শোল্ডাৰ বুলি কোৱাৰ লগে লগে yes ইয়াত কি হ'ব ইগনোৰ কৰা এভয়েড কৰা বা আনফ্ৰেণ্ডলি টুৱাৰ্ডছ সামওয়ান কাৰোবাৰ প্ৰতি কাৰোবাক আমি কি কৈছোঁ কথা নাই বতনা আমি আনফ্ৰেণ্ডলি কৰি মানে অলপ ইগনোৰ কৰা নিচিনা কৰি দিছোঁ প্ৰয়োজন হ'ল মই জানিছোঁ যে মোৰ পৰা কিবা এটা বিচাৰিব এতিয়া সো এনেকুৱা মই এভয়েড কৰিবলৈ যত্ন কৰিছোঁ বা ইগনোৰ কৰিছোঁ দ্যাট ইজ গিভ কোল্ড শোল্ডাৰ ঠিক আছে কুৱেশ্যন নম্বৰ 15 আমাৰ এটা ব্ল্যাঙ্ক ফিল ইন দা ব্ল্যাঙ্ক দিছে আমাৰ গ্যাপটো আমি কি কৰিব লাগে শুদ্ধ অপচন এটা দি ফিল কৰিব লাগে বাক্যটো পঢ়ি চাওঁ One day the queen was painting when a messenger entered desk to convey the king's arrival. Okay. So entered মানে এদিনাখনৰ কথা ৰাণীয়ে কি কৰিছিলে পেইন্টিং কৰি আছিলে তেনেকুৱা এজন মেসেঞ্জাৰ সোমাই আহি এইটো কথা ক'বলৈ আহিছে কিহৰ কথা ক'বলৈ আহিছে ইটস অফ কিংছ এৰাইভেল যে ৰজা আহিছে বা মহাৰাজ আহিছে এইটো কথা ক'বৰ কাৰণে তেলে এন্টাৰ্ড কম্পেয়াৰেবলি এন্টাৰ্ড relatively entered enjoyably or entered breathlessly কোনটো হ'ব বাৰু কোৱাচোন ৰাণীয়ে পেইন্টিং কৰি থাকোতে এজন পাৰিখত বা নট পাৰিখত এজন মেসেঞ্জাৰ এজন বাৰ্তাবাহকে কি কৰিলে তেওঁ সোমাই আহি পেলাই কৈছে যে মহাৰাণী যে মহাৰাজ আহিলে বা মহাৰাজ ঘূৰি আহিছে যুদ্ধৰ পৰা বা মহাৰাজ মৃগয়াৰ পৰা ঘূৰি আহিছিলে আগতে কি হৈ যায় আজিকালি যুগটো নহয় ইট ইজ নট 5G era right এনেকুৱা এৰা হয় য'ত তোমাৰ যুদ্ধলৈ গৈছে ঘৰত বা ইয়াত ৰাণীয়ে বা মহলত কি চিন্তা কৰি আছে যে ঘূৰি আহিব নাহে অলৰাইট কোনোবাই ক'ব লাগিব আহি পেলাই যে এনেকুৱা হৈছে নাই ৰাইট হোৱাট ইফ সামথিং নঘটিবলগীয়া কিবা ঘটনা হয় বা মৃগয়া বা চিকাৰ কৰিবলৈ গ'লেও তেনেকুৱা ধৰণৰ কথা হয় কেতিয়াবা ধৰ ঘূৰি নাহিলে সেইদিনাখনি ক'ৰবাত শিবিৰ পাতি থাকিলে চ' আগেইন ইয়াত চিন্তা যে আহিব নাহিব ভালে কিবা হৈছে নেকি আকৌ চ' এনেকুৱাতো মানুহজনী মেসেঞ্জাৰজনে ৰাণীক নিশ্চয় কি ক'বলৈ অহা নাই এনজয়েবলি বিয়াত ফূৰ্তিকে ক'বলৈ অহা নাই বুজি পালানে যিটো আমি কৈ আছো ফূৰ্তি কৰি পেলাই নিশ্চয় ক'বলৈ অহা নাই তাত অকণ সাসপেন্সত আহিব লাগিব না মহাৰাণীয়ে যদি পেইন্টিং কৰি আছে ষ্টিল সি মাইট বি ৱৰিড দ্যাট ইজ ৱাই এজন চাগে মেসেঞ্জাৰজন একদম খৰধৰকৈ আহি পেলাই কৈছে যে মহাৰাণী ফুপাই কৈছে যে কি মহাৰাণী যে ৰজা আহিছে চ' ব্ৰীথলেছলি উইল বি দ্য ৰাইট অপশ্যন গম পালানে when a messenger entered breathlessly to convey the king's arrival will be the option what to say correct option ঠিক আছে so D to শুদ্ধ হয় কোনোবাই কৈছে ৰূপামণি কৈছে D বুলি yes D is the right answer now moving to next question number 16 again এটা আমাক idiom বা phrase দিছে to twiddle one's thumbs শুনিছানে বাৰু idiom to twiddle one's thumbs বুলি ক'লে ইয়াৰ literal meaning to কি হ'ব পাৰেনো to be idle to play safe to waste one's resources or to show no money okay to twiddle one's thumb এনেকুৱা এটা কি বুলি ক'ব লাগিব মানে জতুৱা ঠাঁচ হয় ইজি এনেকুৱা এটা ষ্টেট বজায় ইনএক্টিভিটি য'ত এজন মানুহৰ কি কৰা হৈছে কৰিবলগীয়া একো নাই আৰু কিবা এটা হওক বুলি কিবা এটা আশাৰে বাট চাই আছে মানে আমুকটো হওক আমুকটো পালে চলিম আৰু মানে ঠিক আছে কৰিবলৈ একো নকৰে কৰো বুলি একো কৰা নাই বা কৰিবলৈ নাইও কাম আৰু বেলেগ কাবালে মুখ মেলি চাই আছে মানে ঠিক আছে কাবালে অপেক্ষা কৰি থকা যে আনিব পইচা ওলাব পাম আমুক কৰিম ইত্যাদি ঠিক আছে গতিকে তাহলে কি হ'ব তাহলে ইয়াৰ অপচন কি হ'ব তাহলে এনেকুৱা এটা কথা য'ত আমি কি কৰিছো খুব বেছি এলেহুৱা মানে গম পালা লোকলে আশা কৰি আছো বেলেগলে আশা কৰি আছো ঠিক আছে টু be idle that is to twiddle one's thumbs বুজি পালা কথাটো এনেকুৱা ষ্টেট অফ মাইন্ড য'ত আমি বেলেগলে আশা কৰি কিবা এটা হ'ব কিবা এটা পাম এনেদৰে আশা কৰি মানে আমি দিন কটাই আছো নিজে একো কৰা নাই আৰামত আৰু ওকে 17 নম্বৰ প্ৰশ্নটোলৈ আমি এতিয়া আহিছো ঠিক আছে কোৱেশ্চন নম্বৰ 17 টো চাও আমি अगेन আমি কি কৰিম এটা সুইটেবল ওয়ার্ড দি পেলাই এই খালি ঠাইটো পূৰ কৰিম I told you already right sentence যেটো আমাৰ গ্যাপ ফিলিং বা সেন্টেন্স যেটো আমাৰ কি বুলি ক'ব লাগিব সেন্টেন্স ইমপ্ৰুভমেন্টৰ নহয় বা সেন্টেন্সৰ যেটো এটা পাৰ্ট হয় গ্যাপ ফিলিংটো ঠিক আছে সো কি হ'ব তালে বা ফিলাৰ্স বুলি কোৱা হয় গতিকে এইটো এটা খুব ইম্পৰ্টেন্ট সেগমেন্ট হয় ইয়াক আমি যিমানে সলভ কৰি থাকো হিমানে আমাৰ ভোকাবুলাৰিটো বিল্ট আপ হৈ গৈ থাকিব গম পালানে now my friend is not desk for this complicated assignment okay এটা complicated assignment হয়
যাৰ কাৰণে মোৰ ফ্ৰেণ্ড কি নহয় বুলি কৈছো worthy নহয় বুলি কৈছো comfortable নহয় বুলি কৈছো suitable নহয় বুলি কৈছো নে entitled নহয় বুলি কৈছো যে তেওঁ entitled নহয় তেওঁ এটো পাব নালাগে কাৰণ এটো কোৰ্সত তেওঁ বা এটো অ্যাসাইনমেন্টতে entitled হৈ থকাই নাই নে মোৰ ফ্ৰেণ্ড ইয়াৰ কাৰণে যোগ্য নহয় বুলি কৈছো মোৰ ফ্ৰেণ্ডে ইয়াত comfortable নহব বুলি কৈছো নে again যোগ্য নহয় বুলি কৈছো that is A আৰু C কোনটো হ'ব পাৰে কোৱাচোন কোনটো হ'ব পাৰে মেবি চাগে মই জানো মোৰ ফ্ৰেণ্ডৰ কথা তাই বা তাৰ ইমান বেছি কোৱালিটি নাই ইমান বেছি কি নাই ট্যালেন্ট বা স্কিল নাই গতিকে মই কৈছো যে মোৰ ফ্ৰেণ্ডে এটো কি নহব বুলি কৈছো যে এই পাৰ্টিকুলাৰ অ্যাসাইনমেন্টৰ কাৰণে বহুত বেছি যেটো কমপ্লিকেটেড হয় গতিকে মোৰ ফ্ৰেণ্ড নিশ্চয় ইয়াৰ কাৰণে worthy নহয় বুলি ক'লে যোগ্য নহয় বুলি ক'লে বা লাজ দিয়া কথা হ'ব ৰাইট নিজৰ ফ্ৰেণ্ডৰ কথা কৈছা again worthy নহয় বুলি কৈছা ক'ব পাৰো আমি suitable নহয় ৰাইট yes suitable মানে কাৰণ এটো বহুত এটা কমপ্লিকেটেড অ্যাসাইনমেন্ট হয় আনতে মোৰ ফ্ৰেণ্ডে এটো কৰিব নোৱাৰিব that is why I said like my friend is not suitable for this complicated assignment yes পৰিস্মিতা কথাটো বুজি পালা yes ৰূপা মানে শুদ্ধ উত্তৰ দিছা C কৈছো C will be the right answer ঠিক আছে okay moving to next question now 18 নম্বৰ প্ৰশ্নটো চাও আমি again আমি এটা গম পাছো এটা disorder বা jumbled words এখিনি দিয়া আছে paragraph এখিনি আমি lines এখিনি আমি সজাই পৰাই ক'ব লাগে now sentence to আমি P to চাও fish or other potential foods item that happen okay Q to be floating by with stinging cells called that is nematocyst ঠিক আছে nematocyst at night and capture tiny organisms like zooplankton and small corals are predators and extended their tentacles okay so corals বুলি কোৱা লগে লগে কি কৈছে যে I mean corals a bit normally কি হয় বুলি কৈছো corals বুলি কোৱা লগে লগে ই a bit এনেকুৱা a bit প্ৰাণী যি জলজ প্ৰাণী হয় ঠিক আছে সাগৰত নৰমালি থাকে ইয়াৰ বহুত বিশেষ মানে কি বুলি ক'ব লাগিব এ টেন্টাকলস বুলি কোৱা লগে যেনেকৈ অক্টোপাছৰ পৰা দীঘল একেবাৰে হেকিডল আগবঢ়াই দিয়ে এনেকুৱাকৈ মানে কি কৰে ই শিকাৰ কৰে বুলি কৈছে ঠিক আছে এটো কথা কোৱা হৈছে গতিকে ইয়াক আমি সজাই পৰা যদি আমি কওঁ কি হ'ব তালে কোনটো অপচন হ'ব yes কোনোবাই কৈছা C বুলি it is কি হ'ব তালে এবে চাও corals are predators and they extend their tentacles at night কেতিয়াকৈ মূলত ৰাতি কৰে and capture tiny organism like zooplankton এইবিলাক zooplankton capture কৰে small fish সৰু সৰু মাছও কেতিয়াবা ধৰে and other potential food item আৰু আন কিছুমান তেনেকুৱা যিখিনি খাব বা খোৱা উপযোগী ফুড আইটেম বিলাক লয় that item that happen to be floating by with stinging cells called what nematocyst right so this means D to শুদ্ধ হ'ব বুজি পালানে D to হ'ব not C okay 19 নম্বৰ প্ৰশ্নত লাইছে again আমি এটা appropriate word দি পেলাই আমি gap to fill কৰিম ঠিক আছে okay his autobiography will be one of the most কি হ'ব তালে that's awaited books okay তেওঁ autobiography এখন আত্মজীৱনী পাবলিছ হ'বলৈ গৈ আছে সো হেখন আটাইতকৈ অপেক্ষাৰত মানে সকলোৱে অধীৰ অপেক্ষা কৰি থকা কিতাপখন হ'ব তেওঁ autobiography খন so most eagerly হ'ব most deftly badly or slowly হ'ব yes খুব ইজি সহজে ওলাই আছে ৰাইট আমি কাবা কিবাহৰ কাৰণে একেথৰে বা খুব আগ্ৰহেৰে বাচ্চা থাকিলে আমি slowly নকম badly নকম deftly নকম obviously আমি কম অপচন A right yes A eagerly awaited books হ'ব right here comes okay one more question one more parajumbles by one more close stage of question before আমি আজি class to before we wrap up the day আজি class to আমি সামৰ আগত আৰু এটা question আছে আমাৰ ক্লোজ টেষ্টৰ পৰা যেটো আমি মিলাই ক'ব লাগে সেন্টেন্স টো আমাৰ সিকোয়েন্স টো আমাৰ এনেকৈ দিয়া আছে অপচন কিটা দেখা পাইছো জাম্বল হৈ আছে পি দাস আমাৰ কি ভাৰ্জন অফ দা ইউৰোপিয়ান পুৰ লস charitable and informal colonies such as Ghana, Jamaica, India and the missionary activities and the introduction of western juvenile justice procedures Philippines the basic welfare service grew out of modified question bar eto ami je hojai parai kau কোনটো হ'ব PRSQ QSPR QPRS or is it PSQR কোনটো হ'ব পাৰে বাৰু কোৱাচোন যে সজাই পৰা যদি আমি সেন্টেন্সটো কৈ দিও সেন্টেন্সটো যদি আমি কৈ দিও যে কি হ'ব লাগিব তেতিয়ালে যে ইনফৰ্মাৰ কলনিজ অতীতৰ যিবিলাক কলনি আছিল ব্ৰিটিছৰ such as Ghana, Jamaica and India obviously India colony asile right and
দ্য কি হ'ব ভাৰ্জন অফ ইউৰোপিয়ান পোৰ লছ ঠিক আছে চেৰিটেবল এণ্ড মিলি গৈছেনে এণ্ড ঠিক আছে মিছনাৰী এক্টিভিটিজ and the introduction of Western juvenile justice procedures. Then, Philippines, the basic welfare service grew out of modified. Yes, question kothatu keneke milibo? Keneke milibo konoba uttor dibo bisariba neki? Yes. In former colonies, ঠিক আছে? In former colonies. কি হ'ব লাগিব? In former colonies such as Ghana, Jamaica, India, and the Philippines, the basic welfare service grew out of modified, modified version of the European poor laws, charitable and missionary activities, and the introduction of Western juvenile justice procedures. Eto nohoba jano amar option B to mili ase ne nohoy D nohoy ami jetu D koi ase D to mila na tomaloke ami okon pohote gom paisilu right etu jodi so ami dhuniyake mili ase kiut amar former colony jibila Ghana, Jamaica ba India লগতে ফিলিপিনছত কি হৈছিলে বুলি কৈছে বেসিক যেটো ওয়েলফেয়াৰ সার্ভিস গ্রিউ আউট অফ মডিফাইড কি হৈছিলে মডিফাইড মিশনাৰী এক্টিভিটিজ ঠিক আছে গতিকে মিলিছেনে কথাটো ধৰিব পাৰিছা অপশন আমাৰ ইয়েস অপশন আমাৰ কোনটো শুদ্ধ হয় বি টো হে শুদ্ধ হয় ঠিক আছে হ'ব সো ক্লোজ টেস্ট अगेन আমাৰ সিলেবাসৰ খুব ইম্পৰ্টেন্ট সেগমেন্ট হয় গতিকে আমি এটো পাৰিলে অবিয়াসলি অকমান চৰ্চা থাকিলে বা চৰ্চা ৰাখি থলে আমাৰ কাৰণে ভাল হ'ব ঠিক আছে এতিয়া আমি আমাৰ কাৰণে কোনো ধৰণৰ কিবা নতুন কিবা এটা বুলি আমি নাভাবিম আৰু অকমান টাইম লৈ পেলাই ভালদৰে চাম আৰু শুদ্ধ উত্তৰটো নিশ্চয় কৰিব পাৰিম ঠিক আছে ওকে এক্সপেৰিয়েন্স সো ইমানে আসলে আজি ক্লাছটোত আমি এনেকৈ এটা কম্বাইন এমসিকিউ সেট লৈ আহিছিলো ঠিক আছে সো ধন্যবাদ জনাব তোমালোকক সকলো ইমান খৰধৰকৈ উত্তৰবিলাক দিছা ইনফেক্ট বহুত শুদ্ধকৈ উত্তৰ দিছা আৰু কোনো কথা না যিসকলে শুদ্ধ উত্তৰ দিয়াও নাই আমি নিশ্চয় শিকিছো নহনি বাৰু we are learning from our mistake এটো এটা জাস্ট এটা কি বুলি ক'ব লাগিব আমি ফিডব্যাকটো অকমান পাইছো বাই দা সেম টাইম আমি অকমান কি পাইছো হুক এটা পাইছো যৰ পৰা আমি অকমান নিজকে আগবঢ়াই লৈ যাব পাৰিম নহনি বাৰু yes সো আজিলৈ ইমানতে আমি সামৰিম নেক্সট সপ্তাহৰ এই একেটা বাৰতে আমাৰ ক্লাছ থাকিব সো মই ৰিকুৱেষ্ট কৰিম তোমালোক নিজেও আহিবা লগ বন্ধু সকলকো ক'ব পাৰা তোমালোকে যি সকল এক্সপেৰিয়েন্স বা পৰীক্ষাৰ্থী আছে ঠিক আছে সো সকলোকে পুনৰ অহা সপ্তাহত অৰ্থাৎ অহা বুধবাৰে লগ পোৱাৰ আশাৰে আজিলৈ সামৰো থ্যাংক ইউ নমস্কাৰ